হাই ফ্ৰেণ্ড, ফেচবুকৰ এই তিনিটা চৰ্ত যদি আপুনি মানি চলি আছে তেতিয়াহ'লে আপোনাৰ সফলতা নিশ্চিত। আপুনি সফল হ'বই পাৰিব, আজি নহয় এদিন হ'বই। চ' সেই তিনিটা চৰ্ত কি আছিলে আপোনালোকে শুনি লওক। এই চৰ্ত তিনিটা হ'ল, প্ৰথমতে আপোনালোকৰ প্ৰফাইল পিকচাৰটো আপোনাৰ নিজৰ হ'ব লাগিব আৰু কভাৰ ফটোটো আপোনাৰ নিজা হ'ব লাগিব। 1 নম্বৰ চৰ্তটো হ'ল। 2 নম্বৰটো হ'ল আপুনি নিজা অৰিজিনেল কণ্টেণ্ট ইউজ কৰিব লাগিব। অৰিজিনেল কণ্টেণ্ট ইউজ কৰি যাওক, আপুনি সফলতা পাবই। অৰিজিনেল কণ্টেণ্টৰ মাজত আৰু আপুনি তেনেকুৱা কোনো যেতিয়া ৰক্তাক্ত পৰিৱেশ বা কিছুমানে আপোনাৰ ভিডিঅ' চাই ভয় খাই গ'ল বা কিছুমানৰ হাৰ্টৰ প্ৰব্লেম আছে, হাৰ্ট এটেক টাইপৰ, এনেকুৱা নহয়। এনেকুৱা ভিডিঅ' আপোনালোকে নিদিব। ধুনীয়া ভিডিঅ' আপলোড দিব, যেতিয়া সমাজৰ ভাল হয় আৰু সেই টাইপৰ অৰিজিনেল কণ্টেণ্ট যদি ইউজ কৰে তেতিয়াহ'লে আপুনি সফলতা পাবই। আৰু 3 নম্বৰ চৰ্তটো আমাৰ অলৰেডি সকলোৱে পায়ে আছে, টকা পইচা ইনকাম কৰিয়ে আছে আমাৰ দেশত। চ' সেই চৰ্তটো অট'মেটিক ব্লুটিক হৈ থাকে। চ' এই তিনিটা চৰ্তৰ মাজত যদি আপোনালোকে ধুনীয়াকৈ কামবোৰ চলাই গৈ আছে তেতিয়াহ'লে আজি নহয় আপোনাৰ এদিন নহয় এদিন সফলতা নিশ্চিত হ'বই। চ' ফ্ৰেণ্ড, লাগি থাকক, অৰিজিনেল কণ্টেণ্ট ইউজ কৰক, আপোনালোকে সফল হ'বই। আৰু এই ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে শ্বেয়াৰ কৰিব, আৰু যোনে মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব তেওঁলোকৰ ঘৰত গৈ মই ফুল প্ৰদান কৰি আহিম। শ্বেয়াৰ অপশ্যনটো চাম আৰু ফুল দি আহিম। চ' ফ্ৰেণ্ড, আপোনালোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যিমান পাৰে, আৰু আপোনালোকে ফুল পাব মোৰ পৰা। চ' ফ্ৰেণ্ড, বাই বাই।